Hi guys, welcome back to my YouTube channel Coaching Journey. বন্ধুসকল আজি মই আপোনালোকৰ ওচৰলৈ আৰু এটা ভিডিঅ' আগবঢ়াই আনিছোঁ। আজিৰ ভিডিঅ'টোত আমি ডিছকাছ কৰিম ক্লাছ ছিক্সৰ আমাৰ যিটো 6 নম্বৰ লেচন আছে, এই লেচনটোৰ আমি যিখিনি এক্টিভিটি আছে, কুৱেশ্যনৰ এনচাৰ আছে, সেই গোটেইখিনি আমি ইয়াত ডিছকাছ কৰিবলৈ চেষ্টা কৰিম। গতিকে আমাৰ পাঠটোৰ নাম আছিল কি পলিউশ্যন। এই পাঠটো আমি অলৰেডি আলোচনা কৰিছোঁ। যদি আপোনালোকে ভিডিঅ'টো এতিয়ালৈকে চোৱা নাই তেন্তে চাই ল'ব, এবাৰ আপোনালোকৰ কুৱেশ্যনৰ এনচাৰখিনি বুজি পাবলৈ অতিকৈ সহজ হ'ব। এক্টিভিটিৰ আমাৰ যিটো 1 নম্বৰ কুৱেশ্যন আছে, এই কুৱেশ্যনটো দিছে যে ডু ইউ ৰিয়েলাইজ দ্য ইম্পৰ্টেঞ্চ অফ দ্য প্ৰটেক্টিং দ্য এনভাইৰনমেণ্ট ফ্ৰম পলিউশ্যন, চেক হাউ মাছ ইউ ৰিমেম্বাৰ বাই এনচাৰিং দ্য ফলোয়িং কুৱেশ্যন। যি গতিকে আমাক কৈছে যে ডু ইউ ৰিয়েলাইজ, যে তুমি অনুভৱ কৰিছা যে আমাৰ মানে কি আমাৰ যিটো পৰিৱেশটো আমাৰ প্ৰটেক্ট কৰা, মানে আমাক প্ৰটেক্ট কৰা বুলি ক'লে আমাৰ কি বুজাব, এইটো সুৰক্ষা দিয়া, ৰক্ষা কৰাৰ কিমান প্ৰয়োজন। যদিহে বুজি পাইছে কেনেকুৱা ধৰণে মই কৰিব পাৰোঁ তেন্তে তলৰ প্ৰশ্নটোৰ উত্তৰ কৰা তেনেকুৱা ধৰণে কৈছে। প্ৰথমটো কৈছে যে এ দ্য এয়াৰ মিক্স উইথ ডাষ্ট এণ্ড স্মোক ইজ পলিউটেড এয়াৰ, হাউ ডাজ দ্য এয়াৰ গেট পলিউটেড ইন এ ইণ্ডাষ্ট্ৰিয়েল এৰিয়া। কৈছে যে আমাৰ যেতিয়া মানে কি বায়ুৰ লগত আমাৰ যেতিয়া ধূলি বালি আৰু অথচ আমাৰ যিবিলাক আমাৰ থোহা আছে সেইবোৰ যেতিয়া মিহলি হয় তেতিয়া কি হয় বুলি কৈছে, আমাৰ বায়ুটো প্ৰদূষিত হয় বুলি কৈছে। এতিয়া আমাক সুধিছে যে যিহেতু আমাৰ এনেকুৱা ধৰণে বায়ুটো প্ৰদূষিত হয় তেন্তে আমাৰ যিবিলাক উদ্যোগিক অঞ্চল, সেই উদ্যোগিক অঞ্চলবোৰত এইটো আমি কেনেকুৱা ধৰণে দেখিবলৈ পাওঁ। আমি এনচাৰত লিখিছোঁ যে দ্য এয়াৰ মিক্স উইথ ডাষ্ট এণ্ড স্নো ইজ পলিউটেড এয়াৰ। যে আমি এই চেণ্টেঞ্চটো অলৰেডি ডিছকাছ কৰিলোঁ। তাৰপিছত লিখিছোঁ যে ইন এ ইণ্ডাষ্ট্ৰিয়েল এৰিয়া দ্য এয়াৰ গেট পলিউটেড হুৱেন স্মোক আৰ কামিং আউট অফ চিমনিজ এণ্ড দ্য এয়াৰ বিকাম থিক উইথ ক্লাউডছ অফ স্মক। গতিকে কৈছে যে যেতিয়া মানে কি আমাৰ ফেক্টৰীবিলাকৰ যিবিলাক চিমনি আছে, চিমনিবিলাকৰ পৰা ওলোৱা যিবিলাক ধোঁহা আছে, ধোঁৱাবোৰ যেতিয়া মানে আমাৰ বায়ুৰ লগত মিহলি হয় আৰু বায়ুটো বৰ খন কৰি পেলাই তেতিয়া আমাৰ কি হয়, আমাৰ বায়ুটো প্ৰদূষিত হয়, তেনেকুৱা ধৰণে এনচাৰটো আমাৰ দিয়া আছে। বি নম্বৰ আমাৰ কুৱেশ্যনটো হৈছে যে হোৱাই ডু উই নিড ক্লিন এণ্ড ফ্ৰেছ এয়াৰ, কিয় আমি মানে কি এটা মানে কি বিশুদ্ধ আৰু পৰিষ্কাৰ মানে কি বায়ু বিচাৰোঁ বা আমাক লাগে। উই নিড ক্লিন এণ্ড ফ্ৰেছ এয়াৰ টু ব্ৰিথ, যে আমি উশাহ নিশাহ ল'বলৈ আমাক এটা পৰিষ্কাৰ আৰু আমাক বিশুদ্ধ বায়ু লাগে। উইথাউট ব্ৰিথিং ন' লাইফ কেন বি ছাৰ্ভাইভ ইন দিছ ৱৰ্ল্ড। কৈছে যে মানে কি আমি উশাহ নিশাহ নোলোৱাকৈ যিহেতু কোনো মানে কি জীৱ এই পৃথিৱীত জীয়াই থাকিব নোৱাৰে। নেক্সট আমাৰ 3 নম্বৰ কুৱেশ্যনটো দিছোঁ যে হোৱাট হেপেন্স ৱেন দ্য এয়াৰ বিকাম পলিউটেড, গতিকে কেনেকুৱা ধৰণৰ আমাৰ পৰিৱৰ্তন হয়, কেনেকুৱা ধৰণৰ অসুবিধা হয় বা কি হয় যেতিয়া মানে কি আমাৰ বায়ুটো পলিউটেড মানে কি আমাৰ প্ৰদূষিত হয়। এনচাৰটো লিখিছোঁ যে ৱেন দ্য পলিউটেড এয়াৰ গোজ ইন টু আৱাৰ লাং উই কেন ফিল ইল। গতিকে কৈছোঁ যে যেতিয়া আমাৰ যিটো আমাৰ লাং বুলি ক'লে আমি অসমীয়াত ক'ব পাৰোঁ যে হাফ হয়, যেতিয়া আমাৰ এই বায়ুবোৰ হাফ হোৱা লৈ যায় তেতিয়া কি হয় আমাৰ দেহত বিভিন্ন বেমাৰ আজাৰ সৃষ্টি কৰিব পাৰে। নেক্সট আমাৰ ইয়াৰ 2 নম্বৰ কুৱেশ্যনটো হৈছে যে হোৱাই ইজ আৱাৰ এনভাইৰনমেণ্ট গেটিং স্পইল্ড। কৈছে যে আমাৰ যিটো আমাৰ পৰিৱেশ বৰ্তমান, সেই পৰিৱেশটো কিয় মানে কি এটা ধ্বংস মানে কি সন্মুখলৈ যে আছে, কিয় মানে পৰিৱেশটো বেয়া হৈ গৈছে, তেনেকুৱা ধৰণে আমাক কুৱেশ্যনটো কৈছে। আমি এনচাৰত লিখিছোঁ যে আৱাৰ এনভাইৰনমেণ্ট ইজ গেটিং স্পইল্ড ডিউ টু দ্য পলিউশ্যন। গতিকে আমাৰ কি আমাৰ যিটো বৰ্তমান সময়ৰ যিবিলাক আমাৰ প্ৰদূষণ, সেইবোৰৰ দ্বাৰা আমাৰ এনভাইৰনমেণ্টটো কি হ'বলৈ ধৰিছে, ধ্বংসৰ ফালে যাবলৈ ধৰিছে, তেনেকুৱা ধৰণে এনচাৰটো দিছোঁ। দ্য পলিউটেড এয়াৰ ৱাটাৰ এণ্ড ছইল এভৰিথিং ইজ ভেৰি ডেঞ্জাৰাছ ফৰ আৱাৰ এনভাইৰনমেণ্ট। যিবিলাক আমাৰ কি আছে পলিউটেড এয়াৰ মানে কি প্ৰদূষিত বায়ু, প্ৰদূষিত পানী, প্ৰদূষিত মাটি, সকলোৱে কি কৰিছে আমাৰ পৰিৱেশটো বিনষ্ট কৰিবলৈ ধৰিছে আৰু এইটো মানে কি আমাৰ পৰিৱেশৰ খুবেই ক্ষতিকাৰক। নেক্সট আমাৰ 3 নম্বৰ কুৱেশ্যনটো হৈছে যে হাউ কেন উই প্ৰটেক্ট আৱাৰ এনভাইৰনমেণ্ট, যে আমি আমাৰ পৰিৱেশটো কেনেকুৱা ধৰণে সুৰক্ষিত কৰি ৰাখিব পাৰোঁ বা নিৰাপদ কৰিব পাৰোঁ। আমাৰ ইয়াত এনচাৰটোত লিখিছোঁ যে এনচাৰ দেয়াৰ হেভ চাম ইম্পৰ্টেণ্ট পইণ্টছ টু গিভেন বিলো টু প্ৰটেক্ট আৱাৰ এনভাইৰনমেণ্ট, যে আমাৰ মানে পৰিৱেশটো সুৰক্ষিত কৰি ৰাখিবলৈ আমাৰ তলত কেইটামান পইণ্ট দিয়া হৈছে। ইয়াত এটা এছ লাগিছিল হা পইণ্টছ হ'বটো পইণ্টছ, গতিকে আমি ইয়াত লিখিম যে টু মেক পিপল aware of the danger of destroying the world around us. কৈছে যে আমাৰ চাৰিওফালে থকা আমাৰ এৰাউণ্ডত থকা যিটো পৰিৱেশ আছে, পৰিৱেশটো কেনেকুৱা ধৰণে ধ্বংস হৈ যাব পাৰে বা ধ্বংস হ'লে কি কি ধৰণৰ মানে অসুবিধা
সৃষ্টি হ'ব, সেই সকলোবোৰ কথা মানে কি মানুহবোৰক জানাবলৈ, কাৰণ বহুত মানুহে এতিয়াও নাজানে যে প্লাষ্টিকটো মাটিত পেলালে কি হ'ব, কিয় আমি মানে কি যেনি তেনি আমি পানীবোৰ খৰচ কৰিব নালাগে, এনেকুৱা ধৰণৰ বিভিন্ন কথা হয়তো আজিও বহু মানুহে নাজানে। গতিকে আমি কি কৰিব লাগে, সেই মানুহবোৰক উজাগৰ কৰিব লাগিব, জাগ্ৰত কৰিব লাগিব সেই কথাবোৰ জনাৰ পৰা। নেক্সট আমাৰ 2 নম্বৰ দিছোঁ যে প্লেণ্টেশ্যন ইজ এ গ্ৰেট এণ্ড মষ্ট ছাকচেছফুল ৱে টু প্ৰটেক্ট আৱাৰ এনভাইৰনমেণ্ট, যে আমাৰ বৃক্ষৰোপণ যিটো আছে, বৃক্ষৰোপণ ব্যৱস্থাপনাটো একদম আমাৰ অতিকৈ ছাকচেছফুল, অৰ্থাৎ মানে কি আমাৰ সফল আৰু এটা ভাল মানে কি এটা পদক্ষেপ, যাৰ দ্বাৰা আমি আমাৰ পৰিৱেশটো এনভাইৰনমেণ্টটো আমি কি কৰিবলৈ পাৰোঁ, সুৰক্ষিত কৰি ৰাখিব পাৰোঁ। এফটো আছে যে হাউ ডু গ্ৰীণ প্লেণ্টছ এণ্ড ট্ৰিজ হেল্প আছ এণ্ড আৱাৰ এনভাইৰনমেণ্ট, কৈছে যে আমাৰ যিবিলাক সেউজীয়া উদ্ভিদ আছে, সেই উদ্ভিদবোৰে আমাক আৰু আমাৰ পৰিৱেশটোত কেনেকুৱা ধৰণে আমাক সহায় কৰিব কৈছে। আমি এনচাৰটো লিখিছোঁ যে দ্য গ্ৰীণ প্লেণ্টছ এণ্ড ট্ৰিজ প্ৰটেক্ট আছ এণ্ড আৱাৰ এনভাইৰনমেণ্ট, যে আমাৰ কি কৰিম যিবিলাক মানে কি আমাৰ সেউজীয়া উদ্ভিদ আছে, সেইবোৰে আমাক আৰু আমাৰ পৰিৱেশটোক মানে সুৰক্ষিত কৰি ৰাখে। ইট ইনক্ৰিজেছ দ্য এয়াৰ উইথ অক্সিজেন, কি কৰে ই মানে কি অক্সিজেনৰ ভৰপূৰ কৰে, মানে অৰ্থাৎ কি কৰে উদ্ভিদে আমি জানো সেউজীয়া উদ্ভিদে আমাৰ কি অক্সিজেনটো এৰি দিয়ে বায়ুলৈ, গতিকে সেই কথাটো ইয়াত কৈছে যে দে ইউজ দ্য কাৰ্বন ডাই অক্সাইড এণ্ড আদাৰ হাৰ্মফুল গেছেছ, গতিকে উদ্ভিদে আমাক অক্সিজেনটো বায়ুত এৰি দিয়াৰ পৰিৱৰ্তে কি কৰে, সেই যিবিলাক প্ৰদূষিত মানে কি বায়ু, বিশেষকৈ কাৰ্বন ডাই অক্সাইডৰ অন্য যিবিলাক মানে হাৰ্মফুল গেছ মানে যিবিলাক আমাৰ ক্ষতিসাধন কৰিব তেনেকুৱা ধৰণৰ গেছবোৰ সিহঁতে কি কৰে নিজৰ কামত খটুৱায় আৰু পৰিৱেশটো মানে ফিল্টাৰ কৰি থাকে, এনেকুৱা ধৰণে ক'ব পাৰি। নেক্সট আমাৰ 2 নম্বৰ কুৱেশ্যনটো হৈছে হোৱাট ষ্টেপ শ্বুড উই টেক টু কিপ আৱাৰ এনভাইৰনমেণ্ট ক্লিন, যে আমি মানে কি আমাৰ যিবিলাক মানে কি পৰিৱেশৰ যিবিলাক লেতেৰা বস্তু আছে বা পৰিৱেশটো যি লেতেৰা হৈছে, এইটো আমি মানে কি কৰিবলৈ ক্লিন কৰিবলৈ আমি কেনেকুৱা ধৰণৰ মানে কি কাম কৰিব লাগে। টু কিপ আৱাৰ এনভাইৰনমেণ্ট ক্লিন এণ্ড ক্লিন উই শ্বুড বি টেকেন দ্য ষ্টেপছ গিভেন বুলি, যে আমি আমাৰ যিটো পৰিৱেশ সেইটো আমি কি কৰিবলৈ মানে ভালকৈ ৰাখিবলৈ সেইটো আমি বিভিন্ন ধৰণৰ পদক্ষেপ ল'ব পাৰোঁ, তাৰে কেইটামান তলত দিয়া হৈছে। কাৰ্ছ এণ্ড বাছেছ শ্বুড বি ক্লিন ৰেগুলাৰলি টু ৰিডাক্ট দ্য ৰিলিজ অফ হাৰ্মফুল গেছ, মানে কি আমাৰ যিবিলাক মানে কি গাড়ী মটৰ আছে সেইবোৰৰ যিবিলাক আমাৰ বিভিন্ন ধৰণৰ আভ্যন্তৰীণ যিবিলাক ইঞ্জিন আছে সেইবোৰ চাফ চিকুণ কৰি ৰাখিব লাগে, যাতে সেই মানে কি মিনিমাম পৰিমাণৰ মানে কি গেছ যাতে তাৰ পৰা বেয়া গেছ ওলাই বা অৰ্থাৎ এনেকুৱা হ'ব আৰু কেতিয়াবা নোলাবও পাৰে, গতিকে আমি সেইবাবে আমি যিবিলাক আমাৰ গাড়ী মটৰ আছে সেইবোৰ আমি চাফ চিকুণ কৰি থাকিব লাগে বুলি কৈছে। তাৰপিছত কৈছে যে ফেক্টৰিজ মাষ্ট বি এডপ্টিং নিজৰ টু প্ৰটেক্ট দ্য এনভাইৰনমেণ্ট, আৰু কৈছে যে আমাৰ যিবিলাক মানে কল কাৰখানা আছে সেইবোৰ মানে সেইবোৰে কি কৰিব লাগে, যিমান পাৰি সিমান মানে কি এই আমাৰ পৰিৱেশটো পৰিৱৰ্তিত নহ'বলৈ বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিব লাগে। নেক্সট আমাৰ কুৱেশ্যনটো হৈছে যে হাউ ডাজ ৱাটাৰ বিকাম পলিউটেড, যে কেনেকুৱা ধৰণে আমাৰ পানীটো কি হ'ব পাৰে পলিউটেড হ'ব পাৰে, পলিউটেড মানে কি হ'ব পাৰে আমাৰ লেতেৰা হ'ব পাৰে প্ৰদূষিত হ'ব পাৰে। এনচাৰত লিখিছোঁ যে দ্য গাৰ্বেজ ডেট উই ডাম্প ইন টু ৰিভাৰ্ছ পলিউটেড পলিউচ দ্য ৱাটাৰ, যে আমাৰ যিবিলাক মানে গাৰ্বেজ আমাৰ যিবিলাক মানে কি আমাৰ পেলনীয়া জাবৰ জোথৰ পদাৰ্থ সেইবোৰ যেতিয়া আমি মানে কি নদীত পেলাই দিওঁ, তেতিয়া নদীত আমাৰ পানীটো কি হয় প্ৰদূষিত হয় লেতেৰা হয়, এজ ৱেল এজ আৰু মানে কি দ্য ইণ্ডাষ্ট্ৰিয়েল ৱেষ্ট এণ্ড দ্য ৱেষ্ট ফ্ৰম কমাৰ্চিয়েল এষ্টাব্লিছমেণ্টছ মেক দ্য ৰিভাৰ এণ্ড আদাৰ চ'ৰ্চেছ অফ ৱাটাৰ টক্সিক, মানে কি আৰু আমাৰ যিবিলাক আমাৰ কি আছে ইণ্ডাষ্ট্ৰিয়েল যিবিলাক আমাৰ ৱেষ্ট আছে মানে কি আমাৰ কল কাৰখানাৰ পৰা ওলাই যিবিলাক মানে জাবৰ জোথৰ আছে, লগতে আমাৰ যিবিলাক কমাৰ্চিয়েল মানে কি আমাৰ এষ্টাব্লিছমেণ্ট আছে, এই সকলোবোৰ যেতিয়া আমাৰ নদীত পৰে আৰু তেতিয়া কি হয় নদী আৰু নদীৰ লগত জড়িত বিভিন্ন পানীৰ চ'ৰ্চবিলাক কি হয় টক্সিক হৈ যায় বিষাক্ত হৈ যায়। নেক্সট আমাৰ কুৱেশ্যনটো হৈছে যে হাউ ডাজ ছইল বিকাম পলিউটেড, যে কেনেকুৱা ধৰণে আমাৰ মাটিটো প্ৰদূষিত হ'ব পাৰে, আমি এনচাৰত দেখিছোঁ যে ইউজ টু মেনি পেষ্টিচাইডছ ডাম্পিং অফ নন ডিগ্ৰিজেবল এণ্ড ইণ্ডাষ্ট্ৰিয়েল ৱেষ্ট ডেমেজ দ্য ছইল এণ্ড মেক ইট পলিউটেড, কৈছে যে আমাৰ অতি পৰিমাণে আমাৰ যিটো আমাৰ মানে আমাৰ শস্যত যিবিলাক আমি কীটনাশক ব্যৱহাৰ কৰোঁ সেই কীটনাশকবোৰৰ ব্যৱহাৰ অথবা আমাৰ ইণ্ডাষ্ট্ৰিয়েল যিবিলাক ৱেষ্ট আছে মানে কি আমাৰ কল কাৰখানাৰ যিবিলাক আৱৰ্জনা সেইবোৰ যেতিয়া আমাৰ মাটিত পৰে আৰু যিবিলাক আমাৰ মানে কি পচি নোযোৱা যিবিলাক মানে কি মাটিত মিহলি হৈ নাযায় সেই যিবিলাক পদাৰ্থ আমি যেতিয়া মাটিত পেলাই দিওঁ তেতিয়া কি হয় মাটিটো আমাৰ তাৰ যিটো আমাৰ উৰ্বৰতা সেই উৰ্বৰতাটো কমি যায়, আল্টিমেটলি আমাৰ কি হয় আমাৰ মাটিটো প্ৰদূষিত হয়। নেক্সট আমাৰ 2 নম্বৰ কুৱেশ্যনটো দিছে যে ইন দ্য লেছন ইউ ৰিড এবাউট চাম ৱেজ ইন হুইচ ইউৰ এনভাইৰনমেণ্ট গেটছ পলিউটেড, যি তোমালোকে পাঠটোত নিশ্চিতভাৱে কিছুমান মানে কি দিশ পঢ়িছা যিটোৱে মানে কি আমাৰ পৰিৱেশটো লেতেৰা কৰে প্ৰদূষিত কৰে, ইন ইউৰ নোটবুক মেক ফ্ৰী
কলম লাইক দিছ তুমি তোমালোকৰ মানে কি যিবিলাক মানে কি নোটবুক আছে তাত আমাক তিনিটা মানে কি ঘৰ ঘৰ বনাই কিনে আমাক তলত দিয়া ধৰণে এইখিনি আমাক কৰিব দিছে আমাৰ এটা দিয়া আছিল এ নম্বৰ আমাৰ যিটো এয়াৰ পলিউশ্যন আমাৰ এইটো দিয়া আছিল যে বি নম্বৰ দিছে আমাৰ ৱাটাৰ পলিউশ্যন তিনি নম্বৰ ছইল পলিউশ্যন ৱাটাৰ পলিউশ্যনৰ প্ৰথমটো দিছিল যে এয়াৰ পলিউশ্যনত ফৰ্মছ অফ অটোমোবাইল যিবিলাক আমাৰ অটোমোবাইল অটোমোবাইল বুলি ক'লে আমি জানো যান বাহনৰ লগত জড়িত যিবিলাক কাম এনেকুৱা ধৰণৰ গতিকে সেইখিনিৰ পৰা যিবিলাক ধোঁহা ওলায় সেইবোৰৰ দ্বাৰা আমাৰ কি হয় এয়াৰটো পলিউশ্যন হয় অৰ্থাৎ আমাৰ বায়ু প্ৰদূষিত ঠিক তেনেকৈ আমি বাকীকেইটা লাগিছোঁ আমাৰ ৱাটাৰ পলিউশ্যনৰ ফলত আমাৰ কি কোনটোৰ ক্ষেত্ৰত হ'ব পাৰে আমি এটা এটাকৈ ডিছকাশ্যন কৰাটো বেছি বেটাৰ হ'ব প্ৰথমতে এয়াৰ পলিউশ্যন এইটো হৈছে দ্বিতীয়তে যদি আমি ক'বলৈ লৈছোঁ কাৰ এণ্ড বাছেছ বাছেছ যিবিলাক গেছেছ মানে আমাৰ কাৰ অৰ্থাৎ আমি এনেকৈ ক'ব পাৰি যিবিলাক আমাৰ যান বাহন আছে যান বাহনৰ পৰা যিবোৰ গেছ আছে থোৱা আছে সেইবোৰ আমাৰ বায়ুটো প্ৰদূষিত কৰে আৰু এটা লাগিছে যে কাটিং ট্ৰিজ আমি গছ গছনি কাটিলে আমাৰ বায়ুটো প্ৰদূষিত হয় নেক্সট আমাৰ ৱাটাৰ পলিউশ্যনত আমি লিখিছোঁ যে গাৰ্বেজ ডেট উই ডাম্প ইন টু ৰিভাৰ যিবিলাক মানে কি আমাৰ আৱৰ্জনা আমি মাটিত মানে পানীত পেলোৱাই দিওঁ সেইবোৰৰ দ্বাৰা আমি কি হয় আমাৰ পানীটো প্ৰদূষিত নেক্সট আমাৰ আছে যে ইণ্ডাষ্ট্ৰিয়েল ৱেষ্ট যিবিলাক আমাৰ কল কাৰখানাৰ যিবিলাক আৱৰ্জনা আছে সেইবোৰ যেতিয়া আমি পানীত পেলাই দিওঁ তেতিয়া আমাৰ পানীটো প্ৰদূষিত হয় নেক্সট আমি লিখিছোঁ যে দ্য ৱেষ্ট ফ্ৰম কমাৰ্চিয়েল এষ্টাব্লিছমেণ্ট আমাৰ যিবিলাক মানে কি উদ্যোগিক যিবিলাক বস্তু আছে যিবিলাক আমাৰ সা সামগ্ৰী আছে সেইবোৰ যেতিয়া আমি কি পানীত পেলাই দিওঁ তেতিয়া আমাৰ কি হয় পানীটো প্ৰদূষিত হয় নেক্সট আমাৰ ছইল পলিউশ্যনত লিখিছোঁ যে আমাৰ পেষ্টিচাইডছ পেষ্টিচাইড মানে যিবিলাক আমাৰ কীটনাশক দ্ৰব্য আছে সেইবোৰৰ দ্বাৰা আমাৰ কি হয় আমাৰ আমাৰ যিটো মাটি আছে মাটিটো দূষিত হয় প্ৰদূষিত হয় নেক্সট আমি লিখিছোঁ যে ডাম্পিং অফ নন ডিগ্ৰিজেবল যিবিলাক আমাৰ মানে কি অপচনশীল যিবিলাক পদাৰ্থ আমি মাটিত পেলাই দিওঁ সেইবোৰৰ দ্বাৰা আমাৰ কি হয় মাটিটো প্ৰদূষিত হ'ব পাৰে আৰু আমি লাষ্টত লিখিছোঁ যে ইণ্ডাষ্ট্ৰিয়েল ৱেষ্ট যিবিলাক আমাৰ কি ইণ্ডাষ্ট্ৰিয়েল ৱেষ্ট মানে ৱেষ্টছ মানে আমাৰ যিবিলাক মানে কি উদ্যোগিক আমাৰ আৱৰ্জনা আছে সেইবোৰ যেতিয়া আমি মাটিত পেলাই দিওঁ তেতিয়া কি হয় আমাৰ বায়ুটো প্ৰদূষিত হয় এনেকুৱা ধৰণৰ আমাৰ কুৱেশ্যন এনচাৰখিনি কৰা হ'ল আশা কৰোঁ আপোনালোকে নিশ্চিতভাৱে কুৱেশ্যন এনচাৰখিনি বুজি পাইছে আৰু যদিহে কিবা কি হৈ থাকে মোক তেন্তে নিশ্চয় কমেণ্ট বক্সত জনাব মই সেইবোৰো আপোনালোকক ছল্ভ কৰি দিবলৈ সহায় কৰিম ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক সকলোকে অশেষ অশেষ ধন্যবাদ আশা কৰোঁ আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ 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 মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ।